সময় যদি পাও কেনেকৈ আছোন, এবাৰ তই যাবি সিচাই। এটা সুললিত কণ্ঠ মই আহিছোলাই, যিটো কণ্ঠ উজনিমুৱা ৰেলযাত্ৰীসকলৰ খুবেই চিনাকি, কাৰণ যাত্ৰীবাহী ৰেলতেই ভৱিষ্যতৰ সপোন ৰচে সুনীল ওৰাঙে। সোণালী অসম গৌৰৱে চিঞৰো মই, জয় অসম জয় অসম। তিয়কৰ মূৰাবস্তিৰ বিশেষভাৱে সক্ষম এই যুৱকজনৰ নাম সুনীল ওৰাং। গুৱাহাটীৰ পৰা উজনিমুৱা প্ৰতিখন ৰেলত গীত গাই সুনীলে। সুনীলৰ জীৱিকাৰ অন্যতম আহিলা ৰেলখনেই। কিন্তু এতিয়া সুনীলৰ জীৱনলৈ নামি আহিল অমানিশা। লকডাউনৰ বাবে বন্ধ হৈ পৰিল ৰেলৰ সঘন চলাচল, লগে লগে স্থবিৰ হৈ পৰিল সুনীলৰ উপাৰ্জনৰ পথ। সেয়ে পৰিয়াল চলোৱাৰ তাগিদাত সুনীলে এখন হাতেৰেই ঘৰতে কৰিছে কৃষি কৰ্ম। আগতেতো মই ৰেলত গৈছিলোঁ। ৰেলত যোৱাৰ আগতে ৰাইজৰ দুই এটকা সহায় সাহাৰ্যলৈ পৰিয়াল পোহপাল কৰিছিলোঁ। লকডাউনৰ পৰিস্থিতিত মই কৃষি কৰ্মত মনোনিৱেশ কৰিছিলোঁ আৰু এই কৃষি কৰ্ম কৰিয়ে কিছু পইচা উপাৰ্জন কৰি ঘৰখন চলাইছিলোঁ। পদপথ অথবা ৰেল বাছত গীত গাই দুই এপইচা উপাৰ্জন কৰি আপোন ঘৰখন চলোৱা এনে বহু শিল্পীৰ এতিয়া একেই অৱস্থা। মহামাৰী লকডাউনত জুৰুলা এনে একাংশ বিশেষভাৱে সক্ষম শিল্পীৰ জীৱন। যিহেতু কোভিড পৰিস্থিতি যিটো পৰ্যায়লৈ গৈ আছে, এতিয়া নিজেতো ভাবিবলগীয়া হৈছে যিহেতু চৰকাৰে নতুন আঁচনিখিনি এছ অ' পিখিনি ধাৰ্য কৰিছে, যদি এছ অ' পিৰ ভিতৰত যদি আমি সোমাব নোৱাৰোঁ তেতিয়াহ'লেতো ইয়াৰ ৰেলত যোৱাটো অসম্ভৱ হৈ পৰিব। সময় যদি পাও কেনেকৈ আছোন, এবাৰ তই যাবি সিচাই। তিয়কৰ পৰা ভাস্কৰ জ্যোতি বৰা, নিউজ লাইভ।